মৰমৰ ভাইটি ভণ্টিসকল, আপোনালোক সকলোকে মোৰ এই ইউটিউব চেনেললৈ স্বাগতম। আমি আজি ক্লাছ 10ৰ চেপ্টাৰ গ্লিমছেছ অফ ইণ্ডিয়া তাৰ পৰা ছেকেণ্ড পাৰ্টটো কোৰ্গ এই অংশখিনি পঢ়িম। লগতে মই ইয়াত দুই এটা শব্দৰ যিবিলাক অৰ্থ বুজাত অসুবিধা হয় সেইখিনিৰ অৰ্থ মই ধুনীয়াকৈ বুজাই যাম। আৰু গতিকে সময় নষ্ট নকৰি আৰম্ভ কৰোঁ। গতিকে ইয়াত সৰু এটা আভাস দিব খোজোঁ চেপ্টাৰটো পঢ়াৰ আগতে। ইয়াত কোৰ্গ মানে যিটো অংশ ইয়াত দিয়া আছে, ইয়াত কৰ্ণাটকৰ এটা মানে জেগা, ইয়াত স্কটলেণ্ড অফ ইণ্ডিয়া বুলি কয় জেগাখিনিতে। তাৰে মানে এটা জেগা কেনেকুৱা দেখাত, আৰু ইয়াত কেনেধৰণৰ মানুহে বসবাস কৰে তাৰেই মানে আভাস ইয়াত পঢ়িম। গতিকে চাওক কি আছে চেপ্টাৰটোত। Midway between Mysore and the coastal town of Mangalore sits a piece of heaven that must have drifted from the kingdom of God. গতিকে ইয়াত আপোনালোকে বহুতে হয়তো কোষ্টেল শব্দটো কি বুজাইছে এইটো নাজানে চাগে। মানে কোষ্ট মানে যেতিয়া আপোনাৰ সাগৰ আৰু তাৰ ভূমিৰ অংশ যিখিনি থাকে, সংযোগ অংশ, তাক এই মানে সাগৰৰ পাৰৰ মানে যিখিনি থাকে না, তাক কোষ্ট বুলিও কোৱা হয়। উপকূলীয় যি আমি কওঁ অসমীয়াত, গতিকে উপকূলীয় অঞ্চল এটা বুলি কৈছে বেংগলোৰৰ। গতিকে মিডৱে মাজত কোনখিনিৰ মাজত বিটুইন মাইচুৰ আৰু বেংগলোৰৰ চিটছ মানে ইয়াত আছে মানে জেগাখিনি লাই কৰে। এ পিচ অফ হেভেন, এইটো মানে কি হ'ল স্বৰ্গৰ এটা অংশ বুলি কৈছে। পিচ মানে টুকুৰা বুলি কৈছে এই কোৰ্গ বুলি জেগাটো। that must have drifted from the kingdom of God বুলি আছে। আৰু এটা পাইছে যে ড্ৰিফটেড ফ্ৰম, ইয়াৰ ছাইডত আপোনালোকে চাই যে অৰ্থখিনি দি আছে। বিন কেৰিড এলং জেণ্টলি বাই এয়াৰ, মানে সাধাৰণতে যি ড্ৰিফটেড ফ্ৰম শব্দখিনি বুজাই যে তেনেকৈ বতাহে যেনেকৈ কঢ়িয়াই আনে না, সেইখিনি আৰু বতাহ সেইটোৱে কৈছে। আৰু ইয়াত কি বুজাইছে ডেট মাষ্ট হেভ ড্ৰিফটেড ফ্ৰম দ্য কিংডম অফ গড, মানে কি হৈছে এই যে স্বৰ্গৰ টুকুৰা অভিহিত কৰিছে কোৰ্গ চিটিটো। এইটো মানে যোন লোৱা হৈছে ক'ৰ পৰা অনা হৈছে, যেন আপোনাৰ ভগৱানৰ মানে ৰাজত্বৰ পৰা অংশখিনি লোৱা হৈছে আৰু। ঠিক আছে, তাৰপিছত চাওক। দিছ লেণ্ড অফ ৰলিং হিলছ ইজ ইনহিবিটেড বাই প্ৰাউড ৰেচ অফ মাৰ্চিয়েল মেন, বিউটিফুল ওমেন এণ্ড ৱাইল্ড ক্ৰিয়েচাৰ্ছ। মানে দিছ লেণ্ড মানে এই কোৰ্গ জাগাৰ কথা কৈ আছে অফ ৰোলিং হিলছ, মানে ইয়াত মানে ৰোলিং হিলছ মানে কাক কৈছে, যেনেকৈ আপোনাৰ সাগৰ ঢৌ এনেকৈ ওপৰত উঠাৰ নিচিনা, এনেকৈ আৰু ঢৌ উঠা সাগৰত তলিৰ নিচিনা আৰু এই যে মানে জেগাখিনি দেখাত মানে আৰু প্ৰায় এনে ঢৌ উঠাৰ নিচিনা। গতিকে এই হিলি এৰিয়াখিনিত ক'ত ইনহিবিটেড মানে বসবাস কৰে বাই প্ৰাউড ৰেচ, মানে ৰেচক মানে জাতিটো আছে তাক প্ৰাউড ৰেচ বুলি কৈছে অফ মাৰ্চিয়েল মেন, মাৰ্চিয়েল কৰা মানুহবিলাক মতা মানুহবিলাক কথা কৈছে। বিউটিফুল মানে খুব সুন্দৰী মহিলাসকল, আৰু ৱাইল্ড ক্ৰিয়েচাৰ্ছ মানে জীৱ জন্তুৰ কথা কৈছে, বনৰীয়া যিবিলাক জীৱ জন্তু আছে কথা কৈছে সেইবিলাক বস্তু। তাৰপিছত চাওঁ কোৰ্গ অৰ কডাগু, মানে কোৰ্গ অৰ কডাগু, যিটো মানে কোৰ্গ আৰু এটা নাম বুলি কয় কডাগু বুলিও কোৱা হয়। মানে দ্য স্মলেষ্ট ডিষ্ট্ৰিক্ট অফ কৰ্ণাটকা, কৰ্ণাটকৰ এইটো মানে চবতকৈ মানে সৰু ডিষ্ট্ৰিক্ট, স্মলেষ্ট ডিষ্ট্ৰিক্ট হয়। কিন্তু হোম টু এভাৰগ্ৰীণ ৰেইন ফৰেষ্ট, এভাৰগ্ৰীণ মানে যিটো মানে আমাৰ চিৰসেউজীয়া সদায় মানে সেউজ বৰণ হৈ থাকে। ৰেইন ফৰেষ্ট মানে গমে পায় কি কয় বৰ্ষাৰণ্য যিটো গমে মানে। আৰু ইয়াত আৰু এটা শব্দৰ অৰ্থ মই পাহৰিছোঁ, যে মাৰ্চিয়েল বুলি চাইডত লিখা আছে কি হেভিং টু ডু উইথ ৱাৰ, মানে যুদ্ধ মানে সৈতে জড়িত থকা যিবিলাক মানুহৰ কথা ইয়াত কৈছে মাৰ্চিয়েল মেন বুলি। ঠিক আছে চাওক, তো ইয়াত কি হৈছে হোম টু এভাৰগ্ৰীণ ৰেইন ফৰেষ্ট, স্পাইচেছ এণ্ড কফি প্লান্টেশ্যন। তাত মানে কি কি বস্তু আছে ইয়াত, মানে চিৰসেউজীয়া বৰ্ষাৰণ্য আছে, স্পাইচেছ আছে যিবিলাক আপোনাৰ আমাৰ যেনেকুৱা আদা নহৰু জলকীয়া এইবিলাক স্পাইচেছ থাকে। তাতো ইয়াত বিভিন্ন ধৰণৰ এনেকুৱা আৰু স্পাইচেছ পোৱা যাব। আৰু কি কৈছে এণ্ড কফি প্লান্টেশ্যন, তাত মানে কি আৰু কফি মানে যেনেকুৱা ৰোপণ কৰা হয় অসমত যেনেকৈ চাহ হয়, তাতো তেনেকুৱা আৰু কফি কাৰণে খুবেই মানে বিখ্যাত। এভাৰগ্ৰীণ ৰেইন ফৰেষ্ট কভাৰ 30% অফ দিছ ডিষ্ট্ৰিক্ট, আৰু যে চিৰসেউজীয়া বৰ্ষাৰণ্যবিলাক আছে এইটো কিমানখিনি কভাৰ কৰে 30%, এই
যে ডিষ্ট্ৰিক্টটো কৈছে কুৰ্গ বুলি এইটোৱে। তাৰপিছত এভাৰগ্ৰীণ ৰেইন ফৰেষ্ট 30% কুৰ্গ ডিষ্ট্ৰিক্টৰ মানে কভাৰ কৰে। ডিউৰিং দ্য মনচুন বাৰিষাৰ টাইমত ইট প'ৰ্ছ এনাফ টু কিপ মেনি ভিজিটৰ্ছ এৱে। মানে প'ৰ্ছ মানে সাধাৰণতে মানে পানী ঢালি দিয়াৰ কথা বুজাওঁ আৰু ইয়াৰ কি ক'লে ডিউৰিং দ্য মনচুন বাৰিষাৰ টাইমত কি কৰে ইট প'ৰ্ছ মানে মানে বৰষুণৰ পানী মানে যেনেকৈ আমি ঢালি দিয়াৰ নিচিনা আৰু বৰষুণ পানী পৰে আৰু কিপ মেনি ভিজিটৰ মানে বৰষুণৰ পানী যেতিয়া মানে বৰষুণ যেতিয়া বেছিকৈ পৰে আৰু মানে কি মানে দূৰত ৰাখে আৰু বহুতো মানে ভিজিটাৰ যিবিলাক আমি ভিজিট কৰিব যায় মানুহ হয় না এই জেগাটোত, যিহেতু ইয়াত দেখাত খুবেই ধুনীয়া দৃশ্যটো। তাৰপিছত চাওক দ্য ছিজন অফ জয় কমেন্সেছ ফ্ৰম ছেপ্টেম্বৰ এণ্ড কণ্টিনিউছ টিল মাৰ্চ। গতিকে এই যে ছিজনটো ছেপ্টেম্বৰৰ পৰা আৰম্ভ হয় যে মাৰ্চ মাহলৈকে শেষ হয়, এইখিনিক মানে কিন্তু ছিজনটো কি কৈছে ছিজন অফ জয় বুলি কৈছে। কমেন্স মানে ষ্টাৰ্ট আৰম্ভ হয় আৰু ছেপ্টেম্বৰৰ পৰা শেষ হয় মাৰ্চলৈকে। তাৰপিছত চাওক দ্য ৱেডাৰ ইজ পাৰফেক্ট উইথ ছাম শাৱাৰ্ছ থ্ৰন ইন ফৰ গুড মেজাৰ। মানে এইটো সময়ত কি কৰে মানে ৱেডাৰটো যে থাকে এইটো মানে পাৰফেক্ট কণ্ডিশ্যনত থাকে আৰু উইথ ছাম শ্বাৱাৰ অলপ মানে কম মানে পৰিমাণে বৰষুণে পৰে আৰু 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 মানে গছ যিবিলাক বন থাকে এইবিলাক মানে ধুই দিয়ে আৰু শ্বাৱাৰ নিচিনা। দ্য এয়াৰ ব্ৰিজ অফ ইনভাইগৰেটিং কফি। দ্য ইয়াৰ ব্ৰিজ যে আপোনাৰ যিটো শব্দ কৈছে ইয়াৰ ব্ৰিজেছ অফ ইনভাইগৰেটিং কফি মানে এই যে এইটো টাইমত মানে কি হ'ল যে বতাহত মানে আৰু কফিৰ মানে সুগন্ধি যিটো আছে সেইটো মানে বিয়পি পৰে ভৰি পৰে আৰু আপোনাৰ উশাহ ল'লে মানে আমি যদি ব্ৰিথ লওঁ আৰু ব্ৰিডিং কৰোঁ তেতিয়াহ'লে নাকদি মানে মানে ই কফিৰ স্মেলটো সোমাই যাব আৰু। তাৰপিছত চাওঁ কফি ষ্টেট এণ্ড কলোনিয়েল বাংলোজ ষ্টেট টাকড আণ্ডাৰ ট্ৰী কেনপিজ ইন প্ৰাইম কৰ্নাৰ্ছ। ইয়াত কি হৈছে কফি ষ্টেট মানে কফি বাগানবিলাক আছে যেনেকৈ আমাৰ চাহ বাগান হয় অসমত ঠিক তেনেকুৱা এণ্ড কলোনিয়েল বাংলো আৰু এই কলনীৰ নিচিনা আৰু যিবিলাক ঘৰ থাকে বাংলো থাকে এইটো ষ্টেট ত'ত থাকে এই টাকল আণ্ডাৰ ট্ৰী কেনপিজ। ইয়াত আৰু এটা শব্দ পাইছে চাগে যেনেকুৱা কৈছে এই প্ৰাইম কৰ্নাৰ্ছ। এই প্ৰাইম মানে খুব ভাল জেগা মানে চবতকৈ ভাল জেগা এটাত ঘূৰি ফুৰাৰ কথা কৈছে আৰু যিটো কৈছে আপোনাৰ টাকল মানে কোনো এটা বস্তু আমি খুব সাৱধানে এটা জেগাত থৈ দিওঁ আৰু সাধাৰণতে আমি টাকল বুলি কওঁ। ইয়াত কি হৈছে কফি ষ্টেট এণ্ড কলোনিয়েল বাংলো ষ্টেণ্ড টাকল আণ্ডাৰ এ ট্ৰী কেনপিজ ইন প্ৰাইম কৰ্নাৰ্ছ। আৰু এটা শব্দ পাইছে কেনপিজ। কেনপি মানে কি হৈছে ৰ'প লাইক কভাৰিং ডেট ফ্ৰম শেল্টাৰ্ছ। মানে ৰ'প মানে কি আপোনাৰ ঘৰৰ ছাল যেনেকুৱা না এনেকুৱা এটা আৱৰণ মানে হৈ পৰে আৰু যিটো মানে শেল্টাৰ মানে দিয়ে আৰু এই মানে তাত কথা কৈছে ইমান যিবিলাক গছ গছনি আছে না ইয়াত মানে বহুত ওখ গছবিলাক মানে আৱৰি থাকে আৰু ইয়াত কফি ষ্টেট যিবিলাক কৈছে কফি বাগানবিলাক আছে বাংলোবিলাক আছে এইবিলাক মানে পূৰা মানে ওপৰত মানে যেনে ঘৰৰ ছালৰ নিচিনা শেল্টাৰ দিয়ে আৰু। তাৰপিছত চাওক কি আছে দ্য ফায়াৰ্চলি ইণ্ডিপেণ্ডেণ্ট পিপুল অফ কুৰ্গ আৰ পচিবলি অফ গ্ৰীক অৰ এৰাবিক ডিচেণ্ট। মানে কি কৈছে দ্য ফেয়াৰ্চলি মানে মানে ফেয়াৰ্চ মিলিং বুলি কিবিলাক মানুহসকল যিবিলাক মানে আৰু ভয় চয় নাখায় আৰু পূৰা এগ্ৰেছিভ ধৰণৰ বহুত ষ্ট্ৰং মানে সেইবিলাক এই মানুহবিলাক তেনেকুৱাই ঠিক মানে বুলি ক'ৰ জেগাৰ মানুহবিলাকক কৈছে আৰু ইণ্ডিপেণ্ডেণ্ট পিপুল অফ ক'ৰ্গ আৰ পচিবলি অফ গ্ৰীক। মানে এই যে মানুহবিলাক আছে যে ইণ্ডিপেণ্ডেণ্ট মানুহবিলাক স্বতন্ত্ৰ মানুহবিলাক আছে যে ক'ৰ্গৰ এইবিলাক কি আছে সম্ভৱতঃ ক'ৰ গ্ৰীকৰ অৰ এৰাবিক ডিচেণ্ট হয়তো মানে অৰিজিন হ'ব পাৰে এৰাবিকো হ'ব পাৰে সিহঁতৰ বংশবিলাক। তাৰপিছত চাওক এজ অন ষ্টৰি গ'জ এটা মানে কাহিনীৰ মতে এ পাৰ্ট অফ আলেকজেণ্ডাৰ্ছ আৰ্মি মুভড চাউথ এলং দ্য কোষ্ট এণ্ড ছেটেল হিয়াৰ ৱেন ৰিটাৰ্ণ বিকেম ইম্প্ৰেক্টিকেল। কি ক'লে এটা মানে ষ্টৰি মানে কাহিনীৰ মতে এ পাৰ্ট অফ আলেকজেণ্ডাৰ এটা সৈন্যৰ যিবিলাক আৰ্মি আছিলে তাৰ এটা অংশ কি হ'ল চাউথলৈ গ'লে দক্ষিণৰ ফালে গ'লে এলং দ্য কোষ্ট মানে যিবিলাক উপকূলীয় জেগা আছিলে তাৰ এণ্ড ছেটেল হিয়াৰ আৰু তাত কি হ'ল সিহঁতে ছেটেল হৈ গ'ল আৰু
when কি হৈছে এইটো হ'ল আৰু কাৰণ তাহাঁতৰ যেতিয়া আৰু ঘূৰি যাব নোৱাৰিলে আৰু ঘূৰি যোৱাটো প্ৰায় অসম্ভৱ হ'ল তেতিয়া মানে তাতে থাকি গ'ল আৰু these people married amongst the locals and their culture is apparent in the martial traditions, marriage and religious rites, which are distinct from Hindu mainstream. তাৰমানে কি ক'লে দিছ পিপল মেৰিড এই মানুহবিলাক যোনবিলাক মানুহে গুচি যোৱা নাই আৰু সেইবিলাক মানুহ যিহেতু তাত ছেটেল হৈ গ'ল না ইয়াতে বিয়া চিয়া পাতিলে আৰু সিহঁতৰ কালচাৰবিলাক অলপ বেলেগ বেলেগ ধৰণৰ আৰু এইবিলাক যিবিলাক হিন্দু মানে কালচাৰ আছে তাতকৈ মানে পৃথক আৰু ডিষ্টিংক্ট হয় মানে ডিষ্টিংক্ট শব্দ কি হৈছে পৃথক বুলি বুজাইছে ইয়াত মেইনষ্ট্ৰীম যিবিলাক আছে ইয়াৰ অৰ্থখিনি দি আছে এ ট্ৰেডিশ্যন হুইচ মষ্ট পিপল ফ'ল' মানে এটা ৰীতি যিবিলাক মানে ট্ৰেডিশ্যন যিবিলাক বহুসংখ্যক মানুহে ফ'ল' কৰে দ্য থিয়ৰী অফ Arab origin draws support from the long black coat with an embroidered waist belt worn by Kodabos. মানে যিটো এটা তত্ত্ব আছে যে ইয়াৰ যি এৰাব মানে যিটো মানে ক'ৰ জেগাৰ মানুহবিলাক যে এৰাব যিবিলাক সম্প্ৰদায়ৰ মানুহৰ লগত জড়িত সেইটো মানে দিয়ে আৰু ক'ত এনেকৈ মানে মানে এই বস্তুটো থিয়ৰিটো মানে তত্ত্বটো মানে আহে কৈছে যে এই যিবিলাক ক'ৰবিলাক মানুহবিলাক যে আছে তাত মানে কি কৰে লং দীঘল আৰু ক'লা ৰঙৰ কোট এটা পিন্ধে আৰু তাত এটা এম্ব্ৰইডাৰী হৈ থাকে মানে নিচিনা এটা এম্ব্ৰইডাৰী হৈ থকা বেল্ট এটা পিন্ধে ৱেষ্ট বেল্ট মানে যে আমাৰ কঁকালত পিন্ধা বেল্ট এটা থাকে আৰু এইবিলাক কটা যিবিলাক মানুহ আছে সেইবিলাক পিন্ধে আৰু সেইবিলাক মানে দেখাত মানে আৰু এই যে এৰাবিকবিলাক মানুহ আছে তাৰ লগত মিল থাকে বুলি কৈছে আৰু এই তত্ত্বৰ মতে তাৰপিছত চাওঁ নন এজ কুপিয়া এই যে কৰ্তাপ মানুহ যে পিন্ধে আৰু সিহঁতক বুলি কি কয় কুপিয়া বুলি কোৱা হয় ইট ৰেজেম্বলছ দ্য কুফিয়া ৱৰ্ন বাই দ্য এৰাব এণ্ড কোৰ্টছ আৰু এই যে কুপিয়া যে পিন্ধে এইটো কাৰ লগত ৰিজনেবলছ মানে দেখাত এক ধৰণে হয় এই যে আৰব আৰু কোৰ্ট মানুহবিলাক আছে সিহঁতে পিন্ধা কুফিয়াৰ লগতে প্ৰায় মানে সামঞ্জস্য আছে আৰু এই কুপিয়াটো আৰু কুফিয়া এই দুইটা বস্তু আৰু সামঞ্জস্য আছে মানে এই কথা যে কৰ্ণাটকত থকা ক'ৰ জেগাত থকা এই যে কথাবোৰ মানুহবিলাক আছে সিহঁতে যিটো মানে ড্ৰেছ পিন্ধে আৰু এই যে ৱেষ্টৰ কঁকালত পিন্ধে এই যে কুপিয়া বুলি কোৱা হয় আৰু এইটো ছেইম মানে এনেকুৱাই ধৰণৰ দেখাত সামঞ্জস্য থকা বস্তু আৰু এটা মানে ছেইম বস্তুৱে প্ৰায় দেখাত কুফিয়া বুলি কয় আৰু এইটো কোনে পিন্ধে এইটো পিন্ধে এৰাব আৰু কোৰ্চবিলাকে সেইটো দেখাত ছেম অৰিজিন বুলি লাগে না সেইটোৱে কৈছে এই তত্ত্বটোৰ মতে Coorg homes have a tradition of hospitality, and they are more than willing to recount numerous tales of valor related to their sons and fathers. কি ক'লে কৰ্গী হোমছ হেভ মানে সিহঁতৰ এটা ট্ৰেডিশ্যন আছে হস্পিটেলিটি মানে অতিথি আপ্যায়ন যিটো কথা আমি কওঁ মানে অতিথিক মানে খুব সেৱা যত্ন কৰা এইটো মানে কৰ্গীৰ মানুহৰ মানে ট্ৰেডিশ্যনত আছে আৰু and they are more than willing to recount numerous tales of valor related to their sons and others মানে ভেলোৰ শব্দটো কি বুজাইছে টেলছ অফ ভেলোৰ মানে ষ্টৰিজ অফ কাৰেজ এণ্ড ব্ৰেভাৰী ইউজুৱেলি ইন এ ৱাৰ মানে যিটো মানে আমাৰ সাহসিকতা থাকে যুদ্ধত দেখুৱায় তেনেকুৱা আৰু সাহসিকতাৰ মানে কাহিনীবিলাক আমি কি কৈছে যে ইয়াত দে আৰ মোৰ দেন উইলিং টু ৰিকাউণ্ট মানে কি কৈছে আমি ৰিকাউণ্ট মানে কোনো এটা বস্তু মানে বৰ্ণনা কৰা আৰু বিস্তৃতভাৱে তাকে আমি ৰিকাউণ্ট বুলি কোৱা মানে ইয়াত কৈছে যে লিখকে ইয়াত যে আমি যে বৰ্ণনা কৰিম যে এই বীৰত্বৰ কাহিনীবিলাক এই কৰ্গীৰ ল'ৰাবিলাক তেওঁৰ চান মানে পুতেক আৰু দেউতাকৰ বীৰত্বৰ কথা বৰ্ণনা কৰিম ইয়াতকৈ আৰু বহুত আছে আৰু এই জেগাত এই কৰ্গীত মানে কাহিনীবিলাক আৰু বহুত কাহিনী আছে বুলি কৈছে আৰু পিছত চাওঁ কি লিখিছে দ্য কোৰ্গ ৰেজিমেণ্ট ইজ ওৱান অফ দ্য মষ্ট ডেক'ৰেটেড ইন দ্য ইণ্ডিয়ান আৰ্মি যে কোৰ্গ ৰেজিমেণ্ট মানে এটা সৈন্যৰ এটা দল থাকে সেইটো কৈছে যে কোৰ্গৰ মানে যিটো ৰেজিমেণ্ট আছিলে ইজ ওৱান অফ দ্য মষ্ট ডেক'ৰেটেড মানে খুব চৰি মষ্ট ডেক'ৰেটেড অৰ্থখিনি দি আছে মই চাওঁ হেভিং ৰিচিভড দ্য মেক্সিমাম নাম্বাৰ অফ এৱাৰ্ডছ ফৰ ব্ৰেভাৰ ইন দ্য ৱাৰ্ল্ড মানে মষ্ট ডেক'ৰেটেড বুলি কিয় কৈছে ইয়াত এই যে কোৰ মানে সেনা দলটো যে আছে সেইটো মানে সবতকৈ বেছি সংখ্যক মানে এৱাৰ্ড জিকিছে আৰু
ৱাৰৰ মাজত ব্ৰেভাৰী মানে যুদ্ধত মানে বীৰত্বৰ দেখুৱাৰ কাৰণে চবতকৈ বেছি সংখ্যক মানে পুৰস্কাৰ জয় কৰিছে আৰু এই যে কৰ্ক ৰেজিমেণ্ট থাকে কৈছে আৰু দ্য কৰ্ক ৰেজিমেণ্ট ইজ ওৱান অফ দ্য মষ্ট ডেকৰেটেড বুলি কৈছে ইন দ্য ইণ্ডিয়ান আৰ্মিৰ মাজত এণ্ড দ্য ফাৰ্ষ্ট চিফ অফ দ্য ইণ্ডিয়ান আৰ্মি জেনেৰেল চেৰিয়াপ্পা আৰু ইণ্ডিয়ান আৰ্মিৰ ফাৰ্ষ্ট চিফ কোন আছিলে জেনেৰেল চেৰিয়াপ্পা ৱাজ এ কুৰ্গী আৰু জেনেৰেল চেৰিয়াপ্পা এজন কুৰ্গী আছিলে ইভেন নাও কদাবুজ আৰ দ্য অনলি পিপল ইন ইণ্ডিয়া পাৰ্মিটেড টু কেৰি ফায়াৰ আৰ্মছ উইদাউট এ লাইচেঞ্চ মানে আমাৰ যেনেকুৱা অসমত আপোনাৰ যদি এটা ফায়াৰ আৰ্ম যিবিলাক পিষ্টল হওক নে গান হওক এইবিলাক ৰাখিবৰ কাৰণে আমাৰ কি কৰিব লাগে লাইচেঞ্চ লাগে কিন্তু যিটো কৰ্গীৰ মানুহবিলাকে কিন্তু নালাগে সিহঁতে উইদাউট লাইচেঞ্চ সিহঁতে ফায়াৰ আৰ্মছ বন্দুক ৰাখিব পাৰে তাকে কৈছে দ্য ৰিভাৰ কাবেৰী অবটেইনছ ইটছ ৱাটাৰ ফ্ৰম দ্য হিলছ এণ্ড ফৰেষ্ট অফ কৰ্গী যি এই কাবেৰী নদী আছে এইটোৱে মানে তাৰ পানীটো ক'ৰ পৰা পায় এই কৰ্গী ফৰেষ্টৰ পৰা পায় বনাঞ্চলৰ পৰা পায় মহাশিৰ এ লাৰ্জ ফ্ৰেছ ৱাটাৰ ফিছ এবাউণ্ড ইন দিছ ৱাটাৰ এই যে কাবেৰী নদীৰ পানীত যে মহাশিৰ বুলি এটা মাছ আৰু বহুত বেছি পৰিমাণে পোৱা যায় এবাউণ্ড ইন বুলি কৈছে আৰু কিংফিচাৰ ডাইভ ফৰ দিয়াৰ কেটচ যিবিলাক মাছৰোকা চৰাই আছে সেইটো মানে জাম্প কৰে আৰু মাছ ধৰাৰ কাৰণে ৱেল স্কুৱেৰেলছ এণ্ড লেংগুৰ্ছ ড্ৰপ পাৰ্চিয়েলি ইটেন ফুড ফৰ দ্য মিছচিফ অফ এনজয়িং দ্য স্প্লেছ এণ্ড ৰিপল ইফেক্ট ইন দ্য ক্লিয়াৰ ৱাটাৰ আৰু কি ক'লে স্কুৱেৰেল আৰু লেংগুৰবিলাক আছে সিহঁতে ড্ৰপ পাৰ্চিয়েলিটেড মানে ড্ৰপ মানে এৰি দিয়ে আৰু পাৰ্চিয়েলিটি মানে আধা খাই যিবিলাক থকা ফলবিলাক আছে পাৰ্চিয়েলিটেড ফ্ৰুইট মানে আমি যেতিয়া ফল এটা আধা খাওঁ এইখিনি আৰু অংশ কি কৰে ফৰ দ্য মিছচিফ মানে এনজয়িং মানে সিহঁতে মানে উপভোগ কৰাৰ কাৰণে দ্য স্প্লেছ এণ্ড ৰিপল ইফেক্ট ইন দ্য ক্লিয়াৰ ৱাটাৰ মানে পৰিষ্কাৰ পানী এটাত মানে আধা খোৱা ফল এটা পেলাই দিয়ে তাতে তাৰ মানে পৰি গ'লে এটা দিব নহয় আৰু পানীবিলাক কেনেকৈ মানে বৰ ছিটিকি যায় সেইটো মানে দেখাৰ সৌন্দৰ্য লোৱাৰ কাৰণে কি কৰে এই তাত যে স্কুৱেৰেল আৰু লেংগুৰবিলাক আছে সেইকাৰণে আধা খোৱা ফলবিলাক এৰি দিয়ে পানীৰ ওপৰত পৰিষ্কাৰ পানীৰ ওপৰত তাৰপিছত চাওক এলিফেণ্টছ এনজয় বিং বাথ এণ্ড স্ক্ৰাবড ইন দ্য ৰিভাৰ বাই দেয়াৰ মাউথ আৰু হাতীবিলাক আছে সিহঁতেও মানে খুব এনজয় কৰে তেতিয়া মানে কি সিহঁতৰ মাউথবিলাকে মানে ঘঁহি গৈ মানে ওপৰত দি ধুৱাই আৰু গা ধুৱাই হাতীৰ দ্য most laid back individual become converse to the sorry the most laid back individuals become converse to the life of high energy in adventure with river rafting canoeing rappelling rock climbing and mountain biking কি ক'লে most laid back individual most laid back মানে laid back বুলি কি কৈছে চাওঁ ৰিলেক্সড নট ইন হাৰি মানে যিবিলাক মানুহ ইমান মানে খৰদন নকৰে মানে অলপ শান্ত শিষ্টভাৱে থাকে সেইবিলাক মানুহ কি ক'লে বিকাম সেই শান্তশিষ্ট মানুহবিলাক কি হ'ল কনভাৰ্চ টু এ লাইফ অফ হাই এনাৰ্জি এডভান্সাৰ মানে খুব এডভান্সাৰ টাইপত যেনেকৈ মানুহবিলাক চাইছেনে কিছুমান মানুহ থাকে আপোনাৰ তাত গৈ পাহাৰৰ ওপৰত মানে উঠাৰ মানে মন তাৰপিছত নদীত সাঁতুৰিব তেনেকুৱা আৰু অ'ত ত'ত ফুৰিব যাব এনেকুৱা আৰু এনাৰ্জি এটা থাকিব লাগে নাই এডভান্সাৰ হ'বৰ কাৰণে সেইটোৱে কৈছে আৰু এইবিলাক যিবিলাক মানুহ মানে আগতে মানে শান্ত শিষ্ট আছিলে এইবিলাক এনেকুৱা মানুহত পৰিণত হৈ গ'ল হাই এনাৰ্জি এডভান্সাৰ নিচিনা হৈ গ'ল এডভান্সাৰ হৈ গ'ল উইথ এ ৰিভাৰ ৰাফটিং মানে ৰিভাৰ ৰাফটিং মানে আপোনাৰ কাঠৰ মানে এটা ইয়াৰ পুঙি থকা বস্তু এটা নিচিনা থাকে তাৰ জৰিয়তে মানে যেতিয়া পানীটো মানে তলফালে বৈ আহে না তাতে আৰু সিহঁতে খেলা ধূলা কৰে আৰু ৰাফটিঙত আপোনালোকে হয়তো আৰু জানিবৰ কাৰণে ভিডিঅ' চাব পাৰে ৰাফটিং কেনেকৈ কৰে তাৰপিছত চাওঁ কেনয়িং ইয়াত লিখি আছে কেনয়িং বুলি কোৱা হয় ট্ৰেভেলিং ইন এ ৰিভাৰ ইন এ কেনয় শব্দ মানে এটা লাৰ্জ নেৰ' মানে সৰু মানে নাও এটাৰ পিছত মানে নদীত মানে যিটো আমি গতি কৰোঁ সেইটো কেনয়িং বুলি কোৱা হয় ৰেপিলিং মানে গয়িং ডাউন এ ক্লিফ বাই শ্লাইডিং ডাউন এ ৰোপ মানে
আপনার এই যেতিয়া আপনি পাহাড় এটা চাই আপোনাৰ যেতিয়া খুব মানে জোঙা হোৱাৰ পৰা ৰছী এটা দি পেলাই তলত আহা এইটোতো মানে আৰু এডভাঞ্চাৰ মানুহবিলাকে কৰি থাকে না পাহাৰৰ মানে ওপৰত উঠি পেলাই তাৰ পৰা ৰছী এটা ধৰি ধৰি তলৰ ফালে আহা সেইবিলাক মানে আৰু এ, কৰি মানুহে সেইবিলাক এনজয় কৰে তাৰপিছত চব কি কৈছে ৰক ক্লাইম্বিং মাউণ্টেইন আৰু হৈছে মাউণ্টেইন বাইক আৰু পাহাৰত মানে বাইক চলোৱা এইবিলাকৰ কথা কৈছে এডভেঞ্চাৰৰ কথা কৈছে তাৰপিছত চব নিউমাৰাছ ৱাকিং ট্ৰেইলছ ইন দিছ ৰিজন আৰ এ ফেভাৰ উইথ ট্ৰেকাৰ্ছ যিবিলাক পাহাৰত মানে ট্ৰেকিং কৰিব যায় তাত মানে ৱাকিং ট্ৰেইলছ মানে খোজকাঢ়াৰ মানে ৰাস্তাবিলাক আছে ট্ৰেইলছ মানে পাথ ক্ৰিয়েটেড বাই ৱাকিং মানে খোজকাঢ়ি যিবিলাক ৰাস্তা বনোৱা হয় এইবিলাক আছে এইবিলাক বহুত ৰাস্তা আছে আৰু নিউমাৰাছ মানে বহুত সংখ্যক ৱাকিং ট্ৰেইলছ আছে খোজকাঢ়া ৰাস্তা ইন দিছ ৰিজন এইটো মানে অঞ্চলত আৰু ফেভৰেট উইথ ট্ৰেকাৰ্ছ এইবিলাক যিবিলাক ট্ৰেকিং কৰিব জানে সিহঁতৰ কাৰণে খুবেই মানে ভাল মানে জেগা এটা বাৰ্ডছ বিজ এণ্ড বাটাৰফ্লাইজ আৰ দেয়াৰ টু গিভ ইউ এ কোম্পানী তাৰমানে কি হৈছে তাত আৰু আপোনাৰ ধুনীয়া ধুনীয়া চৰাই দেখা পাব বীজ দেখা পাব মৌ-মাখি হৈ গ'ল তাৰপিছত পখিলা পাব আপোনালোকে আপোনাৰ কোম্পানী দিয়াৰ কাৰণে আৰু লগ দিয়াৰ কাৰণে গতিকে তাত নিশ্চয় সৌন্দৰ্যটো চাই খুবেই ভাল লাগিব না আৰু কি কৈছে মেকুৱেজ মালাবাৰ স্কুৱেৰেলছ লেংগুৱেজ এণ্ড স্লেণ্ডাৰ লৰিজ কিপ এ ৱাচফুল আই ফ্ৰম দ্য ট্ৰী কেনপি মানে এই যিবিলাক গছ গছনি আছে তাত মানে এই জংঘলবিলাকত আপোনালোকে এইবিলাক জন্তু ওপৰত যি আছে মেকুৱেজ মালাবৰ স্কুৱেৰেলছ লেংগুৱেজ এণ্ড স্লেণ্ডাৰ লৰিজ এইবিলাক মানে দেখা পাব আপোনালোক আৰু চকুৰ মানে আপোনাক খুবেই ভাল মানে ভাল লাগিব চকুৰে দেখি পেলাই নিজ চকুৰে I do, however, prefer to step aside for while এলিফেণ্টছ মানে কি ক'লে মানে ৰাইটাৰে লিখি কৈ আছে যে মানে সি পচন্দ কৰে মানে খুব মানে যিবিলাক বনৰীয়া মানে হাতী আছে না তাৰ পৰা দূৰত থকাৰ কাৰণে তো নিশ্চয় আমিও মানে নিশ্চয় বহুতেই আছে আমি যিবিলাক মানুহে বনৰীয়া হাতী দেখিলে ভয় পায় না আমিও তাৰে মাজত তাৰপিছত চাওঁ দ্য climb to the Brahmagiri hills brings you into a panoramic view of the entire misty landscape of Coorg. The climb মানে climb তো গমেই পায় to the Brahmagiri hills মানে ব্রহ্মগিরি হিলত যদি আপনি ক্লাইম্ব করে brings you মানে আনে into a panoramic view মানে view of a wide area of land মানে খুব মানে বহাল মানে যিটো ভিউ আৰু কোনো এটা ভূমিৰ কোনো এটা জেগাত তাকে কথা পেনৰিমিক বুলি কৈছে ডাঙৰ মানে আৰু ভিউ এটা তাকে পেনৰিমিক বুলি কৈছে অফ দ্য এণ্টায়াৰ মিষ্টি লেণ্ডস্কেপ এনেতো আপুনি মিষ্ট মানে কি কুঁৱলীৰ নিচিনাবিলাক পানীৰ সৰু সৰু টোপাল যায় তাকে কোৱা হয় The climb to the Brahmagiri hills brings you into a panoramic view of the entire misty landscape of Coorg. মানে এই মিষ্টি লেণ্ডস্কেপ মানে এই যে জাগাটো আছে যে তাত মানে কলিৰ নিচিনা সৰু সৰু পানী মানে পানীৰ টোপাল মানে আছে আৰু সেইটো দেখাত আৰু আৰু তাত আৰু কোনটো জেগাৰ কথা কৈছে আৰু ব্ৰহ্মগিৰি হিলৰ কথা কৈছে তাত মানে দেখা দৃশ্যটো মানে এই যেতিয়া নেকি আপুনি ক্লাইম্ব কৰিব ব্ৰহ্মগিৰি হিলৰ ওপৰত উঠিব তেতিয়া মানে দেখা পাব আৰু এই লেণ্ডস্কেপটো এই জায়গাটো walk across the rope bridge leads to the 64-acre island of Nisaragdharma কি কৈছে walk across the rope bridge তাৰমানে যিটো না আপোনাৰ ৰছীৰ মানে এটা দলং আছে তাত এইটো আপোনাক ক'ত লৈ যাব 64 একৰ এটা আইলেণ্ড আছে নিচাৰা ঘাধাম্মা তাত লৈ যাব ৰানিং ইনটু বুদ্ধিষ্ট মংস ফ্ৰম ইণ্ডিয়াছ লাৰ্জেষ্ট তিব্বতান সেটেলমেণ্ট এট নিয়াৰ বাই বাইলকুপি ইজ এ বনাছ তাৰমানে কি হৈছে ৰানিং ইনটু বুদ্ধিষ্ট মংক ফ্ৰম ইণ্ডিয়াছ লাৰ্জেষ্ট তিব্বতীয়ান সেটেলমেণ্ট মানে যিটো তিব্বতীয় সম্প্ৰদায়ৰ মানুহৰ মানে যিটো বুদ্ধিষ্ট মংক আছে তাত মানে লৈ যাব আৰু এইটো নিয়াৰ বাই বাইলকুপি এটা জেগা তাৰ ওচৰতে ইজ এ বনাছ আৰু এটা মানে আপোনাৰ এক্সট্ৰা আৰু মানে যিটো ভাল পোৱা বস্তু এটা পাই যাব দ্য মংস ইন ৰেড walker and yellow robes are amongst the many surprises that wait to be discovered by visitors searching for the heart and soul of India. Right there,
ৰাইট হিয়াৰ ইন কোৰ্গ। আৰু কি ক'লে এই যে দ্য মংছ, যিবিলাক মংছ আছে বুদ্ধ সম্প্ৰদায়ৰ, সিহঁতৰ মানে কাপোৰৰ মানে ৰংবিলাক কেনে থাকে, ৰঙা থাকে আৰু মাটি ভৰীয়া ভৰণীয়া আৰু মানে হালধীয়া থাকে। আৰু এমং দ্য মেনি ছাৰপ্ৰাইজ, আৰু তাৰ মানে যিবিলাক আচৰিত কৰাৰ মানে খুব আমাক মোহিত কৰা বস্তুবিলাক আছে ভাৰতত, তাৰ ভিতৰত এটা ডেট ৱাইট টু বি ডিস্কভাৰ, যিবিলাক মানে অপেক্ষা কৰি আছে আমাক মানে ডিস্কভাৰ কাৰণে বাই দ্য ভিজিটৰ, যিবিলাক ভিজিট কৰিব সেই কথাৰ দ্বাৰা ভিজিটাৰ চাৰ্চিং ফৰ দ্য হাৰ্ট এণ্ড চ'ল অফ ইণ্ডিয়া, মানে যিবিলাক মানে মানুহে ভিজিটৰ আছে, খুজি আছে আৰু ভাৰতৰ মানে হাৰ্ট এণ্ড চ'ল বুলি কৈ আছে, সেইবিলাক জেগাত মানে ডিস্কভাৰ কাৰণে। আৰু তাৰ মাজতে এটা কোৰ্গ বুলি কৈছে। গতিকে এইখিনিয়ে আপোনালোকে কেনেকুৱা পাইছে, ভালকৈ বুজি পাইছে নিশ্চয় কমেণ্ট কৰিব, আৰু কিবা অসুবিধা পালে নিশ্চয় জনাব। থেংক ইউ।